नमस्कार डियामो सिल्क हाउस आपनलोक सकुके पुनर्बार स्वागत जानसो मैं मौसुमी भूया मैं बर्तमान आपनलोर सब लाइव आसो डियामो सिल्क हाउस तरफों पर मैं बर्तमान आसो मंगल गति के जिस मोर लाइव तो चाहसे सकुए कमेन्ट कर मोर सहयोग और आज सन्ध्या लाइफ आपको मैं धुनिया धुनिया बुआ मेखला चादर लैसूँ गति के लाइफ तो चाय भल पा और एक घंटा समय आपे मोरक सहयोग कमेन्ट चाहिए जिंती चक्रवर्ती गुड इविनिंग जिंती और कने कने चाहे जानवसुन तार पास आज विशेषक एक दिन आबा ना बेहद नपाव आपन रुली शैकिया दिखे गुटी बिनिंग रुली रेखा तालुकदार चाहिए अशोक बर्मने चाहिए और मुन दुरा हाई और इतना मैं आरम्भ करतुन कलेक्शन डाइट लुनी लुनी कटन और मिक्स पाट मेटेरियल नमिता दास मुन दुरा सकुए चाहिए धन्यवाद जानसो और विशेषक पार्थ प्रतिम बरा हाई और मुन कलिता गुटी बिनिंग मुन कलिता देवजित रय गुटी बिनिंग तरपत आरो कैसे ऋजुमणि कलिता सेन हाई गुटी बिनिंग रुक्साना आखारे दिखे हाई रुक्साना पार्थ प्रतिम बरवा भलने मैं भले आसो अपना भलने अर्पणा बर्मन हाई और चंद्र मल्लिका शैकिया गुड इविनिंग संगीता बर्णाली सुतिया हाई बा खबर अपना भलने आसो ठीक आसो बार और इतना आरम्भ करूँ बेसि समय नरव कारण सको सन्ध्या समय सकोरे सकोए घर काम व्यस्त हो गए जीखि समय पा मैं सोकाले अपने कपड़ देखा सोनू गुड लक थैंक यू तार पास अंजु दास दिखे हाई मौसुमी हाय गति के भल लगे सकोए सहयोग कर एक दिन आबा ना लाइव बहुते खुद आसे मेसेज कर बेहद नपाव आसलते व्यस्त होने ना और जो कल आसलते दुकान बंध आज सेटारडे कारण सीकार लाइव तो नाहल और तार आगदिना तो अपने गम पाए मोर उपजा दिन आने और बहुते अपने जिस शुभकांक्षी मूल सीदिना उज कर सकुके मैं धन्यवाद ज्ञापन कर कृतज्ञता ज्ञापन करम्भ करूँ आज कलेक्शन भी गति के सकोए लाइव तो शेयर कर दी और मोर सहयोग प्रथम आरम्भ कर डायग्नोनी कलेक्शन आज नतुन डायग्नोनी कलेक्शन मात्र आपनलके 2300 टका लाभ करिबो जथेष्ट दुनिया या सबसुन बहुत हेवी डिजाइन और आपनलके कम पाए डायग्नोनी कले आमार बहुत हेवी हेवी डिजाइन बुआ होय और गुटे बिलाक डायग्नोनी कपुर आमी निजर हालते बनाओ और मात्र आपनलके आजिर बाबे 2300 टका लाभ करिबो गेरो डिजाइन माज भागत एनेदरे बुटा थाकिबो और लाइव तो भालरे देखा पाइसेने आपनलके जनाबसुन क्लियर आइसेने अहा नाय सबसुन यू डायग्नोनी जोड़ा है जथेष धुनिया एनेदरे बुटार काम करा और डायग्नोनी जो अपने जो लब विचार स्क्रीनशॉट में आम नम्बर दिया 8822847688 यह नम्बर अपने स्क्रीनशॉट प्रेरण कर और अपना घर ठिकना दिले आम कपड़ो कुरियर कर स्पीड पोस्ट कर पठा दीम ए मजा लगे बैदे धन्यवाद और यह सौ बहुत धुनिया है एक चादर हम हम और इनके गेरो डिजाइन थको माज भाग एने बुटा थको और यू हम आसल यू हम आसल तो जथेष धुनिया है एने डांगर डांगर बुटार काम करा पिंक येलो और ब्लू व्हाइट एने बुटा दिया गति के कपड़ जो आपन लब विचार सोकाले स्क्रीनशॉट लै लब यू जोड़ा एक चादर देखाल देखा मेखला एन हम मेखला मेखला जथेष धुनिया प्राय ऊपर बुटार काम कर मैं अलग आतरी देखा दी चाहन हम मेखला मेखला जथेष धुनिया लगे पिंधे और कलर तो विराट धुनिया है और यह मेखला हम तार पास एक हम साइड पटी छा ब्लाउज पीस तो हम सिम्पल एजोर चाव अंजना रंजना बैदे शेयर कर धन्यवाद पियर पर आज देखा नारी बेह न चित्रलेखा दिखे धन्यवाद सकुके धन्यवाद जानसो और आज आपके हेलमी रिज 5000 स्टार भी आस गए गए स्टार अपशन गए आपन क्लिक करे जो अपने मोर लाइफ भल पाए नेक्स्ट देखा मार्केट जो बेबी पिंक कलर डाइट नुनी पिंक और गोल्डेन कलर गुणार काम कर तलर पत्ता तो जथेष धुनिया के बुआ है और यह कपड़ जो आपन 2300 टका आज लब पड़े आज डाइट नुनी कलेक्शन 2300 टका आपन लब पड़े इतने गुणार काम कर बेबी पिंक कलर सब गोटे गाँव गुणार काम कर डायग्नोनी कपड़ी पिंधि जथेष भल पा जो आपन लब विचार स्क्रीनशॉट लब
বা আপুনি পিন্ধা চাদৰখন হ'বনে আৰু প্ৰাইচটো জনাই দিবচোন বৰসা কলিতা। হয় মই যিযোৰ কাপোৰ পিন্ধিছোঁ সেইযোৰ নুনি, পিয়ৰ নুনি বাই নুনি হয় আৰু হোৱাইট কালাৰ ৰঙা বুটা থকা, আৰু এনেকুৱা ডিজাইনৰ এতিয়া আমাৰ লগত এভেইলেবল নাই। বনালে বাৰু নিশ্চয় আপোনালোকক দিম, প্ৰাইচটো 2000 নুনি বাই নুনি 2000 টকাত ল'ব পাৰিব। মই যিযোৰ পিন্ধি আছোঁ তেনেকুৱা ডিজাইনৰ বিচাৰিলে আপোনালোকে, আৰু ব্লাউজটো হোৱাইটে হ'ব, মই ৰেড কালাৰ লগত মিলাই পিন্ধিছোঁ। আৰু এখন চাওকচোন, এখন মেখেলা হ'ব বেবী পিংক কালাৰত, এনেকৈ ধুনীয়াকৈ কাম কৰা আছে, গুণাৰ কাম কৰা আছে। আৰু এইকেইটা হ'ব চাইড পটি, চাইড পটি ছটা আছে, ব্লাউজ পিছৰ চাইড পটি এটা ৰেড কালাৰ গ'ল্ডেন কালাৰ গুণাৰ কাম কৰা হ'ব। মুঠতে বেবী পিংক কালাৰটো যথেষ্ট ভাল লাগিব। এইযোৰ আপোনালোকে মাত্ৰ 2300 টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। চাওকচোন, জাপি ল'ব পাৰে নাইবা খুলি ল'ব পাৰে চাদৰখন গোটেইখন, বহুত ধুনীয়া লাগিব, বহুত ধুনীয়া। আপোনাৰ কাপোৰ দিছে জোনালী তালুকদাৰ, ধন্যবাদ। ৰেখামণি বৰাই দিছে স্কাই ব্লু মিক্স পাট দেখাব, আজি মিক্স পাট কালেকশ্যন মই বেছিকৈ ৰাখি লোৱা নাই, যদি পাৰোঁ মই নিশ্চয় দেখাম। এতিয়া মই আৰম্ভ কৰোঁ বাকী কালেকশ্যনবিলাক। তাৰপাছত এতিয়া এয়া আকৌ যোনা দেখাব লৈছোঁ, এইটো নতুন ডিজাইনত বোৱা আছে, 2000 টকাত, যথেষ্ট ধুনীয়া এচি কটন, এচি কটন কালেকশ্যন নতুন হয় এইটো ডিজাইনটো। এয়া চাওকচোন, মাজতে এনেকৈ গ্ৰে কালাৰ বোৱা হৈছে, আৰু এইখন হ'ব মেখেলাখন, চাওকচোন এখন মেখেলা যথেষ্ট ধুনীয়া গ্ৰে কালাৰ, এখন মেখেলা হ'ব, লগত থাকিব ব্লাউজ পিচ আৰু চাইড পটি। এয়া চাওক যথেষ্ট ধুনীয়া, এয়া চাওক গ্ৰীণ কালাৰ, ৰেড কালাৰ, গ'ল্ডেন কালাৰ, এনেকৈ গুণাৰ কাম কৰিছে। আৰু এইখন হ'ব চাদৰখন, এনেদৰে হ'ব ডিজাইনটো। মই আঁতৰৰ পৰা অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা লাগিব পিন্ধিলে। এইটো ডিজাইন এনেকুৱা হ'ব, যথেষ্ট ভাল লাগিব। আৰু এইখন এইখন মেখেলাখন, মেখেলাখনতো এনেদৰে বুটা আছে, গছ বুটা ডিজাইন, ডাঙৰ ডাঙৰ গছ বুটা ডিজাইন, গ্ৰে কালাৰত গ্ৰীণ ব্লু আৰু ৰেড কালাৰ বুটা, ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে, যথেষ্ট ধুনীয়া। আৰু মাছৰাইচত নুনি পাত বোৱা, একেবাৰে ধুনীয়া পিয়ৰ নুনি কটনৰ টাইপে হয় দেখাত, আৰু পিন্ধিলেও বহুত ভাল লাগিব। মাত্ৰ আপোনালোকে 2000 টকাত লাভ কৰিব। চাইড পটিকেইটা ৰেড কালাৰ হ'ব, গ'ল্ডেন গুণাৰ কাম কৰা আছে মাজত, এইকেইটা চাইড পটি ব্লাউজ পিচৰ চিম্পুল চাইড পটি আছে। আৰু চাদৰখনৰ মাজভাগত এনেদৰে ৰঙা গুণাৰ কাম কৰা হৈছে, মিনা ৰঙা সূতাৰ মাজত মিনা কৰি দিয়া হৈছে। আৰু চাদৰখনত এয়া চাওকচোন, সৰু সৰু বুটা গছ বুটা দিয়া হৈছে, আৰু আচলটো ডাঙৰ বুটা দিয়া হৈছে। কাপোৰযোৰ পিন্ধিব বিচাৰিলে আপোনালোকে ল'ব পাৰে, যথেষ্ট কোমল হ'ব কাপোৰটো, কোৱালিটি বিৰাট ভাল পাব আপোনালোকে যিহেতু তাঁতশালত বোৱা কাপোৰ। এয়া চাওক, এইখিনি গ্ৰীণ পাৰি দিয়া হৈছে, আপোনাৰ কাৰখানা ক'ত আছে ন, কাপোৰবোৰ ধুনীয়া, ধন্যবাদ। আমাৰ ইয়াতে আছে, আৰু আপোনালোকক দেখাব লৈছে আৰু এটা নতুন যোৰা, এইটো এটা নতুন যোৰা, এইযোৰ 2200 টকাত ল'ব পাৰিব, যথেষ্ট ধুনীয়া হয়, নুনি পাতত মাছৰাইচ বোৱা, হোৱাইট কালাৰ নুনিত আৰু ক'লা মাছৰাইচ বৈ দিয়া হৈছে, গতিকে এনেকুৱা গ্ৰে কালাৰ আহিছে। আৰু এইখন হ'ব চাদৰখন, এইযোৰ 2200 টকাতে আপোনালোকে ক্ৰয় কৰিব পাৰিব, যথেষ্ট ধুনীয়া। আৰু পিংক কালাৰ আৰু হোৱাইট কালাৰ বুটাৰ কাম কৰা আছে, এইখন মেখেলাখন হ'ব, চাওকচোন এইখন মেখেলাখন হ'ব, আচলতে এইটো ব্ৰকেট ডিজাইন বুলি যিটো কোৱা হয়, এইখন মেখেলা, মেখেলাখনতো ধুনীয়াকৈ পিংক আৰু হোৱাইট কালাৰ সূতাৰ কাম কৰা আছে, একেবাৰে পাতল নহয় কাপোৰযোৰ, অলপ ডাঠ হ'ব, পিন্ধিবলৈ ভাল পাব আপোনালোকে। এইখন মেখেলাখন আৰু লগত থাকিব ব্লাউজ পিচ হেভি আৰু চাইড পটি পিংক কালাৰ হোৱাইট কালাৰ বুটা থকা, চাওকচোন এইখন চাদৰখন আৰু এইখন মেখেলাখন এনেদৰে লাগিব বুটাটো, আৰু এইটো আচলটো এনেদৰে হ'ব ডিজাইন, চাওকচোন আৰু চিম্পুল যোৰা হয় কিন্তু বিৰাট গৰ্জিয়াছ লাগিব দেখিবলৈ, চাওকচোন। আৰু ইয়াৰ লগত এইকেইটা চাইড পটি আছে, এই কাপোৰযোৰত এনেকুৱা চাইড পটি লগাব লাগিব। আৰু ব্লাউজ পিচটো হ'ব হেভি, ব্লাউজ পিচটো গোটেই গাত সূতাৰ কাম কৰা আছে, এইটো ব্লাউজ পিচ থাকিব এনেদৰে লাগিব, যথেষ্ট ভাল লাগিব আৰু পিন্ধিবলৈ আপোনালোকে ভাল পাব। ৰিচেলাৰ গ্ৰুপ হয়, ৰিচেলাৰ গ্ৰুপ এতিয়া বন্ধ হৈ গৈছে, মীনাক্ষী হাজৰিকাই দিছে 45 ষ্টাৰ যে দিব কয়, তাত পে'মেণ্ট কৰিব লাগে, পে'মেণ্ট নকৰিলে দিব নোৱাৰি যে, হয় পে'মেণ্ট কৰিব লাগে, আচলতে এতিয়া পে'মেণ্টটো আপোনালোকৰ নিজৰ কাট খাই যাব, সেইকাৰণে আচলতে বহুতে দিব পৰা নাই, আপোনালোকে যদি ভাল পায় সেইটো দিব পাৰে। এয়া চাওকচোন, এয়া চাওক বহুত ভাল লাগিব, যদি আপোনালোকে ল'ব বিচাৰে এইটো যোৰা ল'ব পাৰে, আৰু এইটো আচলটো এনেদৰে থাকিব, সূতাৰ কাম কৰা হৈছে, কমেণ্টটো পঢ়ক এবাৰ, হয় ধন্যবাদ কমেণ্ট কৰাৰ কাৰণে। খবৰটো জনাবচোন আছে নাই, বিভা ভৰালী হয় লখিমপুৰত আছে, ব্ৰাঞ্চ লখিমপুৰত আছে, আপোনালোকে ল'ব পাৰিব। আৰু এটা নতুন যোৰা
नुनी कटन एखिनि एनेदरे बुटा आसे रेड आरो ग्रीन बुटा आरो ए कपुर जुर बिराद ভাল পাব পিনি গরমত খৰু খৰু বুটার কাম কৰা আছে আৰু আসলটুত আৰু আসলটুত এনেকে ডাঙৰ বুটা দি আছে গাটো খৰু খৰু বুটার কাম কৰা এজৰ পিয়ৰ নুনি কটন কালৰটো কোলা ব্ল্যাক কালৰ আৰু এখন হ'ব মেখেলা মেখেলা হ'লতো বুটা বিলা এনেদৰে দিয়া হৈছে ব্লাউজ পিস টু হেভি হ'ব এই কাপোৰটো আপোনালকে 2200 টকা লব পাৰিব एखन मेखेला को जथेष्ट धुनिया के काम करा आसे कोला रंगा खेउजिया बुटा दिया हैछे आरो एकेटा होबो साइड पटी छटा आसे ब्लाउज पीस तो आधा अंक बुटा आसे आधा अंक बुटा आसे एसा ए एफाल माने बुटा नाय आरो बिया धुनिया लागिबो एतु जुराव पियोर नुनी कटन सामसुत एतु खरु खरु बुटा बिला सिल्भर गुनार कापुर देखाबो दिसे बायदय गराके হয় নিশ্চয় দেখাম অনুমণি কলিতা বাইদেউ ধন্যবাদ মোক এটা মেখেলা লাগিছিল ক'ত পঠাম পইচাটো আমাৰ একাউণ্টত পঠাব লাগিব আৰু তাৰ বাবে আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে 8824768 এই নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব কল কৰিব তেতিয়া আপোনালোকক মোবাইল নাম্বাৰটো দি দিয়া হ'ব মাজুলীত দিব পাৰিবনে হয় পাৰি সকলো ঠাইতে দিব পৰা যায় তেতিয়া আপোনালোকে ল'ব পাৰিব এটা নুনি কটন যথেষ্ট ধুনীয়া কালার ব্রাউন কালার আর এনেকে সিলভার কালার গুনার কাম করা আছে রানী পিঙ্ক গেরো ডিজাইন নুনি হবনে হয় সাব লাগিব রব মই চাই আছো এটু চাওছো যথেষ্ট ধুনিয়া সিলভার কালার গুনার কাম করা বহুতে বিচারে আর সিলভার কালার কাম করা বহুত ধুনিয়া অর্থাৎ বগা গুনা ব্যবহার করা হয়েছে ইয়াতে গুলপিয়া মিনা করা হয়েছে দীঘল দীঘল লতা ডিজাইন আছে কাপড় কিন্তু দুটা কালারত বোয়া হয় বিরাট ধুনিয়া লাগিব এখন হব সাদরখন আর এখন হব মেখেলা এখন মেখেলা আর ব্লাউজ পিসটো হব হেভি এখন মেখেলাখন হব যথেষ্ট ধুনিয়া লাগিব পিনিবলে দেট ইজ এ কুস্তি আয়ান খান হয় হয় এনে কৰা হৈছো এয়া সাউছ যথেষ্ট ধুনিয়া হয় আর এখন মেখেলা মেখেলাখন ভাল পাব আপোনালোকে আর মেখেলাখন বহুত ধুনিয়া হয় এখন চাও মেখেলাখন আর ব্লাউজ পিসটো হব হেভি ডিব্ৰুগড় ব্ৰাঞ্চ আছে নেকি যদি আছে জনাবচোন হয় আছে এয়া চাওকচোন এইটো ব্লাউজ পিচটো গোটেই গাত গুণা আৰু সূতাৰ কাম কৰা আছে এইটো গল্ডেন কালাৰ চৰি চিলভাৰ গুণা আৰু ইয়াতে কাম কৰা আছে পিংক কালাৰ বুটা বহুত ধুনীয়া লাগিব কালাৰটো এইটো চাওক এইযোৰ আপোনালোকে লাভ কৰিব 2300 টকাত 2300ৰ বহুত ধুনীয়া কালেকশ্যন হয় এইখন চাওকচোন এইটো আচলটো অসমীয়া গহনা হয় আছে কিন্তু আজি মই লেপটপত নোৱাৰিম বেলেগ এটা লাইফত আহিম বাৰু অসমীয়া কেঁচাখনৰ গহনালৈ আৰু এইযোৰ দেখালোঁ নেক্সট এটা যোৰা দেখাম আপোনালোকক এয়া এটা যোৰা প্ৰাইচ 2200 টকাত ল'ব পাৰিব এয়া এটা যথেষ্ট ধুনীয়া গেৰ ডিজাইনৰ যোৰা হয় এচি কটন নুনি পাটত চৰি নুনি পাটত ষ্টেপুল কটন বোৱা গায়ত্রী কছাৰী এযোৰ লৈছিল না হয় আপুনি কন্টেক্ট কৰিব আমাৰ হোৱাটছআপ নাম্বাৰ যদি অলপ উলোটা পুলোটাকে গৈছে আৰু এখন মেখেলা মেখেলাখনত ওপৰলৈকে বুটা থাকিব ৰেড আৰু গ্ৰীন আৰু একেটা চাইড পটি হ'ব তাৰপিছত একেটা ব্লাউজ পিছৰ ৰেড কালাৰ গোল্ডেন কালাৰ বুটা থকা চাইড পটি আৰু ব্লাউজ পিছটো হ'ব চিম্পুল তাৰপিছত এখন হ'ব মেখেলা এযোৰ নুনি পাটৰ ষ্টেপুল পোৱা হৈছে 2200 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব আমাৰ পৰা বিৰাট ভাল লাগিব পিন্ধিলে ইয়াৰ চব ডিজাইনটো ইউনিক হয় এনেদৰে লাগিব যিসকলে অলপ আনকমন পিন্ধিব বিচাৰে তেখেতসকলৰ কাৰণে ভাল হ'ব যোৰাটো এখন চাওক এখন ধুনীয়াকে হোৱাইট কালাৰ সূতা আৰু গোল্ডেন গুণাৰ কাম কৰা আছে আৰু এইটো আচলটো স্ক্ৰীনশ্বটটো লৈ ৰাখিব এইটো ডিজাইনৰ স্কাই ব্লু গ্ৰে কালাৰ হ'বনে হয় গ্ৰে কালাৰ হ'ব স্কাই ব্লু নহ'ব এইটো পলিপাট যোৰা হেণ্ডমেড অৰ্থাৎ তাঁতশালত বোৱা পলিপাট কফি কালাৰ যোৰা এইটো আপোনালোকে 1200 টকাত ল'ব পাৰিব এই যোৰাটো বগা গুলপীয়া আৰু এনেকৈ বুটা দিয়া হৈছে মাত্ৰ 1200 টকাত আপোনালোকে লাভ কৰিব হেণ্ডমেড পলিপাট যোৰা দেখাত কিন্তু পিয়ৰ পাটৰ দৰে লাগিব আৰু পিন্ধিলেও বিৰাট ভাল পাব চফ্ট হ'ব মেটেৰিয়েলটো আৰু কালাৰটো অলপ ধুনীয়াই হয় দেখিবলৈ আপোনালোকে ল'ব পাৰে এয়া চাওকচোন এখন মেখেলা এখন মেখেলা দুটা কালাৰত বোৱা হয় সেইকাৰণে এনেকৈ অলপ কালাৰটো আহিছে এখন মেখেলা হ'ব আৰু চাইড পটি আছে
একটা সাইড পটি হবো আর ব্লাউজ পিসটো রেড আর এনেকে এটা ব্লাউজ পিসত সাইড পটি আছে এটু ব্লাউজ পিসটো আর সাদরখন হবো এখন গটিকে এজরাটো আপনালকে লব পাইবো মাত্র 1200 টাকা হ্যান্ডমেড পলি পাট এ সবসম বিরাট ধুনিয়া লাগিব আসলটো স্ক্রিনশট লব এটু আসল হবো আর আসলটো এনেদরে বুটা বিলাক আছে ইয়াতে বগা হোয়াইট পিঙ্ক আর গোল্ডেন গুনা আর গ্রিন কালার বুটা দিয়া হয়েছে ব্লাউজ তো হেভি হলে গরমত বেশি গরম লাগে হয় কিন্তু কুটার ব্লাউজ পিস হলে ভাল পাবো আপনাদেরকে যদি কুটার ফুলবিল থাকে ব্লাউজ তো হেভি হলেও কুটার কুটা দিয়ে যদি গোটে ব্লাউজ তো বুটা বসা হয় তেতিয়া কিন্তু ভাল পাবো কিন্তু গুনা দিয়ে যদি গোটে ব্লাউজ তো ডিজাইন করা হয় তেতিয়া কিন্তু ব্লাউজ অল্প গরমত গরম লাগবে এসি কটন নুনি পাত্রত মাস্টারাইজ হওয়া ডাচকে বোয়া হয়েছে এসি কটন আর এই রাইট নুনি ডিজাইনতে বোয়া হয় কালারটি যথেষ্ট ধুনিয়া এই 2000 টাকা নব পাইব পুরা চাওকসুন যখন রাইট নুনি পিঁধলে পিঁধিব বেয়া পায় বা কটন কাপড় অল্প টাইপের পিঁধিব বিচার তখন রাইট নুনি ডিজাইনত এই এসি কটন জোড়া লব পাইব আর কোয়ালিটি বিরাট ভাল পাব আপনাদেরকে পিঁধি ভাল পাব এখন হব মেখেলা মেখেলাখনতো এনেকে বুটা আছে চাওকসুন মেখেলাখনতো ধুনিয়া বুটা দিয়া হয়েছে আর সাইড পটি আছে এটু ব্লাউজ পিস হবো ব্লাউজ পিস তো সিম্পল তাতে সাইড পটি থাকিব হোয়াইট কালার বুটা আর ব্ল্যাক কালার মিনা করা এটু যথেষ্ট ধুনিয়া একটা জোড়া মাত্র 2000 টাকা আপনাদেরকে আমার পর ক্রয় করিব পাইব এখন মেখেলাখন আর এখন হবো সাদরখন এজোর ভাল লাগিছে দিছে নমিতা দাস থ্যাংক ইউ অজিত হাজরিকা হাই আর রেখামণি বড়াই স্কাই ব্লু কালারত দেখাবসুন প্লিজ বা হয় স্কাই ব্লু কালার আছে রব ডাইট নুনি এজোর রাখিছো দেখাম এটু জোড়া লব পারে বিরাট ধুনিয়া লাগিব পিঁধিবলৈ গরমৰ কাৰণে বহুত উপযোগী হব আৰু এনেদৰে ধুনিয়াকে জাপিও পিঁধিব পাৰে এটু জোড়া এটা নেক্সট দেখাম স্কাই ব্লু কালার চাব বিচাৰিছে মই দেখাব লৈছো রব ৰিজুয়ে দিছে লক্ষীমপুৰ ব্ৰাঞ্চ মানুহ নাম অনলাইন নাথাকে নেকি মানুহ গৰাকী অনলাইনত থাকে নকাৰীত আছে বাইদেউ গৰাকী ৰুবিমণি দেউৰী অনলাইনত থাকে আপুনি কল কৰিব যদি মেছেজৰ ৰিপ্লাই পোৱা নাই আৰু তাৰোপৰি আপোনালোকে আমাৰ লালু ব্ৰাঞ্চত কণ্টেক্ট কৰিব পাৰে এয়া চাওকচোন হিলামৰা ব্ৰাঞ্চতো কণ্টেক্ট কৰিব পাৰে ডাইট নুনিত অলপ ডাঠ মেখেলা আছে নেকি ডাইট নুনি হ'লে ডাঠ নহ'ব বেছি ডাঠ নহ'ব কটন পিন্ধিব পাৰে যদি মাৰ কাৰণে লাগে কাপোৰযোৰ মজা লাগিছে ধন্যবাদ এয়াতে স্কাই ব্লু কালাৰত যথেষ্ট ধুনীয়া ডাইট নুনি আৰু এইটো যোৰাও আপোনালোকে 2300 টকাত ল'ব পাৰিব গোল্ডেনত পিংক কালাৰ মিনা কৰা হৈছে আৰু হেভি ডিজাইন হয় এইটো চাওকচোন বহুত ধুনীয়াকৈ বুটা বুটা হৈছে অলপ আনকমনকৈ মাত্ৰ 2300 টকাতে আপোনালোকে লাভ কৰিব এয়া সৰু সৰু বুটা স্কাই ব্লু ৰেড আৰু হোৱাইট কালাৰ সৰু সৰু বুটা আৰু পিংক কালাৰ বুটা দিয়া হৈছে এইটো চাওকচোন এনেকুৱা হ'ব ডিজাইনটো ভাল নে তোমাৰ কবিতা বৰ বাইদেউ হয় ঠিকে আছো অলপ অসু হৈ আছিল আৰু এতিয়া ঠিক হৈছে এয়া চাওক সেইকাৰণে এদিন লাইভটো অহা নাই ব্লু কালাৰ কাপোৰযোৰ আমকুৰি ব্ৰাঞ্চত কেচ অন ডেলিভাৰী পামনে হয় পাব আপুনি আমকুৰি ব্ৰাঞ্চৰ লগত কথা পাতি ল'ব এইটো চাওকচোন এইটো হ'ব চাদৰখনৰ আচল তাৰপিছত এইখন হ'ব মেখেলা আৰু এইকেইটা চাইড পটিটো ধুনীয়া হয় ব্লাউজ পিচটো চিম্পুলে হ'ব চাইড পটিটো হোৱাইট কালাৰত ব্লেক কালাৰ মিনা কৰা হ'ব এইখন হ'ব মেখেলা মেখেলাখনতো প্ৰায় ওপৰলৈকে বুটা আছে এনেদৰে স্কাই ব্লুত চাওকচোন যথেষ্ট ধুনীয়া কালাৰ আৰু এইটো বিলাক মাত্ৰ 2300 টকাত আপোনালোকে ল'ব পাৰিব এয়া চাওক এনেদৰে সূতা ডিজাইন মানে কি এনেদৰে ল'ব পাৰিব চাদৰখন জাপি ল'ব পাৰিব বা খুলি ল'ব পাৰে আৰু এইটো এনেকৈ ডিজাইন কৰা হৈছে অলপ আনকমনকৈ বোৱা হৈছে এইটো যোৰা এইটো আচল নুনি কটন চিলভাৰ কালাৰ গুণাৰ কাম কৰা সবে গ্ৰে কালাৰটো বহুতে পিন্ধিছে এতিয়া আমি মেহেন্দি কালাৰত বনাইছো গছ সূতা ডিজাইনটো বহুত এটা বেছি জনপ্ৰিয় সূতা সকলোৱে ভাল পায় আৰু এয়া কালাৰটো লাইট কালাৰ বিচাৰে গতিকে গ্ৰে কালাৰ ঠাইত আমি মেহেন্দি কালাৰ বনাইছো বহুতে ভাল পাইছে এইটো যোৰা ব্লাউজ পিচ যদি হ'ব পিয়ৰ নুনি কটন 2300 টকাত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব এই যোৰাটো চাওকচোন এইটো চিলভাৰ কালাৰ গুণাৰ কাম কৰা আছে আৰু এইকেইটা হ'ব চাইড পটিও বগা গুণা আৰু ব্লাউজ পিচটো হ'ব হেভি ব্লাউজ পিচটো গোটেই গাত এনেদৰে গুণাৰ কাম কৰা আছে এইটো হ'ব ব্লাউজ পিচ হাজোত ব্ৰাঞ্চ আছেনে হাজোত ব্ৰাঞ্চ নাই হোৱা এতিয়ালৈকে
হেভি ব্রাইডেল মিক্স পাট হব নেকি বাইদেউ দিছে হয় হব কিন্তু আজি মই দেখাব নোৱাৰিম আজি বেলেগ কাপোৰ কেইটামান যিকেইটা ৰাখিছোঁ সেইকেইটাহে মই দেখাব পাৰিম আৰু এ চাওক বহুত ধুনীয়া হয় ব্লাউজ পিচটো হেভি হ'ব এ চাওক গোটেই গাত গুণাৰ কাম কৰা থাকিব আৰু কাপোৰযোৰ অলপ লাইট কালাৰ গতিকে ভাল লাগিব কম্বিনেশ্যনটো মাত্ৰ আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব ইয়াৰে আচলটো হ'ব এইটো আচলটো এনেকৈ গছ বুটা ডিজাইনে দিয়া হৈছে তোমাৰ কাপোৰবোৰ ধুনীয়া ধন্যবাদ ভাল লাগিছে আৰু এটা যোৰা ডাইট নুনি এইটো যোৰা গ্ৰীণ কালাৰ এনেকৈ বুটা দিয়া হৈছে গোল্ডেন গ্ৰীণ আৰু নেভি ব্লু বুটা যথেষ্ট ধুনীয়া কালাৰ এই কাপোৰযোৰ আজিৰ বাবে মাত্ৰ 2300 টকাত আপোনালোকে ল'ব পাৰিব এইটো চাওকচোন এইটো যোৰা এখন চাদৰখন কাৰণ ডাইটনুনি যোৰাই আপোনালোকে বেছিকৈ বিচাৰে সেইকাৰণে মই ডাইটনুনি যোৰাটোকে বেছিকৈ মোৰ লাইভত দেখাওঁ আপোনালোকক আৰু এয়া চাওক এখন হ'ব মেখেলা মেখেলাখনতো ডাঙৰ ডাঙৰ বুটা আছে চাওক এপাহ এপাহ ফুল ডিজাইন হৈছে এনেকৈ এপাহ এপাহ ফুল বুটা দিয়া হৈছে আৰু এই মেখেলাৰ তলৰ পাত্ৰটো যথেষ্ট ধুনীয়াকৈ বোৱা হৈছে আৰু এখন হ'ব চাদৰখন তাৰপাছত লগত থাকিব চাইড পটি আৰু ব্লাউজ পিচ হেভি একেটা চাইড পটিটো এনেকৈ গ্ৰীণ আৰু ব্লেক কালাৰ বুটা দিয়া হৈছে চৰি গ্ৰীণ আৰু নেভি ব্লু আৰু এইটো হ'ব ব্লাউজ পিচ মই পিন্ধাযোৰ হ'ল পিয়'ৰ নুনি বাই নুনি মাত্ৰ 2000 টকা গুড ইভিনিং বা ভাল লাগিছে আপোনাৰ কাপোৰবোৰ ধন্যবাদ ৰেশমা ৰাজ হিয়াদয় হাজু বুজাই কৈছোঁ হয় এয়া চাওক বহুত ধুনীয়া ব্লাউজ পিচটো হেভি হ'ব আৰু এইটো যোৰা কালাৰটো অলপ আনকমন ডাইট নুনি গেৰ ডিজাইন ৰাণী পিংকত ল'ব আছে এযোৰ মই দেখাম গেৰ ডিজাইন হয়নে নহয় চাব লাগিব মই কালি বাৰু নিশ্চয় দেখাম যিখিনি পাৰোঁ মই সেইখিনি ওচৰত ৰাখি লৈছোঁ সেইখিনি দেখাই দিওঁ এইটো যথেষ্ট ধুনীয়া হয় কালাৰটো আৰু আচলটো ধুনীয়া চাওকচোন এইটো আচলটো ডাঙৰ ডাঙৰ বুটা আৰু সৰু বুটাৰ কাম কৰা এইটো যোৰা আপোনালোকে 2300 টকাত লাভ কৰিব আজি মানে যিখিনি দেখা মই সেইখিনিয়ে দোকানৰ পৰা আনি ল'লোঁ নহয় বাকীবিলাক মানে কালেকশ্যন ঘৰত নাই আৰু দোকানটো 6 বজাৰ লগে লগে বন্ধ হৈ যায় গতিকে যিখিনি কালেকশ্যন ৰাখি লৈছোঁ সেইখিনিয়ে মই দেখাম আজি আৰু নেক্সট কাইলৈ বাৰু দেখাবলৈ চেষ্টা কৰিম এইটো ৰয়েল কালাৰ মুগা আৰু ৰাণী পিংক মুগা আৰু ৰাণী পিংক যথেষ্ট ধুনীয়া লাইট কালাৰ হয় বহুতে ভাল পায় এই কালাৰটো আৰু আজি মানে আকৌ দেখাইছোঁ আপোনালোকক বহুতে বিচাৰি থাকে কাৰণে 2300 টকাত আপোনালোকে এই টুকুৰা ল'ব পাৰিব যথেষ্ট ধুনীয়া হোৱাইট গ্ৰীণ আৰু ব্লেক কালাৰ সৰু সৰু মগৰ বুটা দিয়া আছে চাওকচোন আৰু বুটাটো এৰী সূতাৰ বুটা কমেণ্ট মোৰ বুটাবিলাক যিবিলাক বুটা দিয়া হৈছে এৰী সূতাৰ বুটা অৰ্থাৎ ডাইট নুনিত এৰী সূতাৰ কাম কৰা বিৰাট এটা ধুনীয়া যোৰা হ'ব আৰু কালাৰটোও ভাল লাগিব আৰু এইখন হ'ব মেখেলা মুগা ৰাণী পিংক পোৱা হৈছে ৰয়েল কালাৰ কালাৰ আৰু এইটো হ'ব ব্লাউজ পিচ আৰু এইখন মেখেলা এইখন চাওকচোন এইখন মেখেলা হ'ব একেটা চাইড পটি আৰু এইটো ব্লাউজ পিচ ব্লাউজ পিচটো গোটেইগাত এৰী সূতাৰ বুটাৰ কাম কৰা আছে এইটো হেভি ব্লাউজ পিচ হ'ব মোৰ কাপোৰযোৰ ভাল লাগিছে কৈছে ধন্যবাদ আৰু এইটো ব্লাউজ পিচটো গোটেইগাত বুটা থাকিব এইটো অলপ আনকমন যোৰা হ'ব যিহেতু এৰী সূতাৰ বুটাৰ কাম কৰা হৈছে গতিকে ইউনিক হ'ব ডিজাইনটো আৰু দেখিবলৈও ভাল লাগিব ঘন ঘনকৈ বুটা আছে এইটো যোৰা আপোনালোকে 2300 টকাত ল'ব পাৰিব হুজাইত ব্ৰাঞ্চ আছে নে দিছে নাই হুজাইত এতিয়ালৈকে ব্ৰাঞ্চ হোৱা নাই আৰু ৰাণী পিংক কালাৰ এগৰাকী বাইদেউ ৰাণী পিংকত গেৰ ডিজাইন বিচাৰিছে এইটো আছে ৰাণী পিংক কালাৰ সৰু সৰু ডিজাইন দিয়া আছে গ'ল্ডেন গুণাৰ মাজত গ্ৰীণ কালাৰ মিনা কৰা আছে এইযোৰ ডাইটনুনি আপোনালোকে ল'ব পাৰিব 2300 টকা যথেষ্ট ধুনীয়া হয় চাওকচোন এইখন চাদৰখন আৰু চাদৰখনৰ আচলটো সৰু সৰু বুটা গ'ল্ডেনত গ্ৰীণ মিনা কৰা আছে ৰাণী পিংক কালাৰ যথেষ্ট ধুনীয়া লাগিব পিন্ধিলে এইখন চাদৰ তাৰপিছত এইখন হ'ব মেখেলা মেখেলাখনতো ওপৰলৈকে বুটা আছে আৰু চাইড পটি আছে গ'ল্ডেন গুণাৰ মাজত ৰাণী পিংক কালাৰ চৰি গ্ৰীণ কালাৰ মিনা কৰা এইখন মেখেলা হ'ব আৰু এইকেইটা চাইড পটি আৰু ব্লাউজ পিচটো হ'ব চিম্পুল এইটো যোৰা চাওক যথেষ্ট ধুনীয়া লাগিব ৰাণী পিংক কালাৰটো সকলো মহিলাকে মিলে সকলোকে খুৱাই কালাৰটো আৰু ডাইটনুনিৰ কালেকশ্যনটো আপোনালোকে জানে কেনেকুৱা কাপোৰটো বহুত ধুনীয়া হয় পিন্ধি আৰু পাৰ্টি ৱেৰ হয় এযোৰ চাওক এতিয়া নেক্সট আৰু এযোৰ দেখাম আৰু সকলোৱে লাইভটো শ্বেয়াৰ কৰি দিব নিজৰ নিজৰ টাইমলাইনত শ্বেয়াৰ কৰি দিব আৰু এইটো এটা যোৰা আছে এইটো ৰেড কালাৰ ইয়াতে গ'ল্ডেন গুণা আৰু পিংক কালাৰ সূতাৰ কাম কৰা হৈছে এখন চাদৰখন আৰু এইটো যোৰা আপোনালোকে 2300 টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব যথেষ্ট ধুনীয়া এইটো চাওক এনেদৰে গুণাৰ কামখিনি মাজত থাকিব গেৰ ডিজাইন আৰু এইখন হ'ব চাদৰখন আৰু আচলটো হ'ব এইটো
আৰু এটো আছল হ'ব যেন ভাল লাগিব এটো জোৰাও পিন্ধিলে আৰু ইয়াৰ লগত ব্লাউজ পিস সিম্পল আৰু এখন মেখেলা মেখেলাখনত এনেকৈ ডাঙৰ সূতা দিয়া হৈছে এখন যথেষ্ট আহল বহল মেখেলা এইকেইটা চাইড প্ৰতি গোল্ডেন সূতাৰ মাজত পিংক কালাৰ মিনা কৰা চাইড প্ৰতি ইয়াৰ চাওকচোন আৰু এখন চাদৰ খন ৰেড কালাৰ বহুতে বিচাৰি থাকে ডাইভনী সদায় লাইফটো চাম চাম বুলি ভাবি থাকোঁ হয় সময়ত নাপাওঁ আজি চালোঁ ৰ'ব হয় হেমন্ত কুমাৰ দাস হয় আচলতে এইকেইদিন লাইভটো আহিব পৰা নাই সেইকাৰণে বেয়া নাপাব আপোনালোকে ইয়াৰ চাওকচোন আৰু এটা যোৰা দেখাব লৈছোঁ পিয়ৰ নুনি কটন এইটো যোৰা পিয়ৰ নুনি কটন ব্ৰাউন কালাৰ তাতে গোল্ডেন কালাৰ সূতা আৰু হোৱাইট কালাৰ সূতা আৰু গোল্ডেন সূতাৰ কাম কৰা আছে যথেষ্ট ধুনীয়া কালাৰ পিয়ৰ নুনি কটন ব্লাউজ পিচ ভাবি এইটো যোৰা আপোনালোকে 2300 টকাত লাভ কৰিব চাওকচোন এইটো আচল এনেদৰে আচলটো লতা ডিজাইন দিয়া হৈছে এনেকুৱা কালাৰবিলাকে আচলতে নুনি কটন বেছিকৈ পিন্ধা হয় মই পিন্ধা যোৰাৰ দামটো 2000 আৰু এয়া চাওক এনেদৰে ধুনীয়াকৈ গুণা সূতাৰ কাম কৰা আছে এয়া গোল্ডেন গুণা আৰু তাৰ মাজত সূতা বগা সূতাৰ কাম কৰি বুটা বচা হৈছে আৰু কাপোৰযোৰ বিৰাট ধুনীয়া হয় কালাৰটো আৰু ইয়াৰ লগত থাকিব এখন মেখেলা মেখেলাখনতো গুণা আৰু সূতাৰ কাম কৰা এখন মেখেলা যথেষ্ট আহল বহল আৰু এইকেইটা চাইড প্ৰতি আৰু এইটো হ'ব ব্লাউজ পিচ পিচটো গোটেই গান গুণা আৰু বগা সূতাৰ কাম কৰা হৈছে আপোনালোকে এইটোৰ পৰা 2300 টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব ব্লাউজ পিচটো চাওকচোন এনেকুৱা হ'ব ডিজাইনটো নেক্সট আহো আৰু এটা নতুন ডিজাইনৰ যোৰা দেখাম মিক্স পাট দেখাবনে আজি মই আছে যদি মই দেখাম বাৰু ৰ'ব এইটো যোৰা দেখালো মিক্স পাট চিম্পল ডিজাইনৰ যোৰা এটা ওচৰত আছে মই দেখাব লৈছোঁ ব্লু কালাৰ মাত্ৰ 1600 টকা সৰু সৰু গোটাৰ কাম কৰা এইটো যোৰা মাত্ৰ 1600 টকাত আপোনালোকে ল'ব পাৰিব গুণা আৰু সূতাৰ কাম কৰা এখন হ'ব মেখেলা তাৰপিছত এইটো ব্লাউজ পিচ চিম্পল চাইড পটি এটা থাকিব আৰু এইখন হ'ব চাদৰ এইকেইটা চাইড পটি থাকিব এইকেইটা গুণাৰ কাম কৰা গ্ৰীণ কালাৰ মিনা কৰা চাইড পটি আৰু এইখন হ'ব চাদৰখন মাত্ৰ 1600 টকাত আপোনালোকে মিক্স পাট যোৰাটো আমাৰ পৰা ক্ৰয় কৰিব পাৰিব ডিজাইন চিম্পল হয় ৰিহা যোৰাৰ দৰে হয় চিম্পল ডিজাইন এইটো যোৰা ব্লু কালাৰ যিসকলে নীলা ৰংটো ভাল পায় এই কাপোৰযোৰ ল'ব পাৰে স্ক্ৰীনশ্বট ল'ব হোৱাইট কালাৰ নুনি কটন হেভি ডিজাইন আহিবনে ডাইট নুনি পিন্ধি ভাল লাগিছে ন ৰুমি গগৈ ডাইট নুনি লৈছে হয় ডাইট নুনি কালেকশ্যনবিলাক সকলোৱে ভাল পায় আৰু যিবিলাক বোৱা কাপোৰ সকলোৱে ভাল পায় ভাল লাগে আপোনালোকে জনালে এইটো বটল গ্ৰীণ কালাৰ মিক্স পাট আপোনালোকে 1900 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া এইটো গুণা আৰু সূতাৰ কাম কৰা আছে আৰু এইকেইটা চাইড প্ৰতি আৰু এইযোৰ এখন চাদৰ খন আৰু ইয়াৰ লগত আছে মেখেলা মাত্ৰ 1900 টকাত আপোনালোকে লাভ কৰিব এইটো যোৰা এখন হ'ব মেখেলা আৰু চাইড প্ৰতি আছে চিম্পল ব্লাউজ পিচ এখন মেখেলা যথেষ্ট চফ্ট মেটেৰিয়েল হ'ব ডাইট চৰি এইটো হ'ব মিক্স পাট এখন চাওকচোন মেখেলাখন গোটাবিলাকো ধুনীয়া ডাঙৰ গুণাৰ মাজত মিনা কৰা আছে আৰু পিংক আৰু ব্লু কালাৰ মিনা কৰা আছে এইখন মেখেলাখন আহল বহল হ'ব চাদৰখনো ধুনীয়া আৰু বিশেষকৈ এই পাত্ৰটো যথেষ্ট ধুনীয়া ৰিহা দেখাবচোন মুগা মেখেলা আৰু ৰিহা আজি দেখাব নোৱাৰিম বাইদেউ আহা কাইলৈ ভিডিঅ'ত দেখাম বাৰু আৰু এইটো ব্লাউজ পিচ হ'ব ব্লাউজ পিচটো যথেষ্ট ধুনীয়া ব্লাউজ পিচটো হেভি হ'ব এনেকৈ এটা পতি থাকিব আৰু মাত্ৰ 1900 টকাতে আপোনালোকে এইটো যোৰাও ক্ৰয় কৰিব পাৰিব কাপোৰ পায় বেলেগত নাপায় পালো চাপ চেম নাপায় হয় কবিতা বাইদেউ আচলতে সকলোৰে কালেকশ্যনবিলাক বেলেগ বেলেগ আমাৰ যিসকলে কালেকশ্যনবিলাক লৈ আছে সেইবিলাকে আপোনালোকে ভাল পায় আৰু গতিকে আপোনালোকে যিসকলে লোৱা নাই ট্ৰাই কৰি চাব পাৰে লৈ চাব পাৰে এযোৰ যোৰা যথেষ্ট ধুনীয়া এযোৰ 1800 টকাত আপোনালোকে ল'ব পাৰিব মাজত এনেকৈ গেৰ ডিজাইন দিয়া হৈছে আৰু পিংক কালাৰ হয় চাদৰখন ৰাণী ৰাণী পিংক আৰু এইটো আচল আৰু ইয়াৰ লগত থাকিব মেখেলা ব্লেক আৰু ব্লাউজ পিচ ব্লেক এইখন হ'ব মেখেলা মেখেলাখনো এনেকৈ ধুনীয়াকৈ ডিজাইন কৰা আছে ব্লেক পিংক কণ্ট্ৰাষ্ট যোৰা এইযোৰ ধুনীয়াকৈ বোৱা হয় নুনি পাটৰ ষ্টেপৰ কটন বোৱা হৈছে কাপোৰটো পিন্ধি ভাল পাব গৰমত এখন মেখেলাখন এইকেইটা চাইড পটি আৰু এইটো ব্লাউজ পিচ চিম্পুল ব্লেক ৰাণী পিংক কণ্ট্ৰাষ্ট মাত্ৰ 1800 টকা এইটো যোৰা এনেকুৱা যোৰাবিলাক বহুত ভাল লাগে যিকোনো ঠাইত পিন্ধি যাব ভাল লাগে আৰু নতুন কালেকশ্যন হয় নেক্সট দেখাম আপোনালোকক য়েল্ল' কালাৰ এযোৰ এচি কটন
ষ্টেপল কটন হোৱা মাত্ৰ 2000 টকাত লব পাৰিব মাজৰ ভাগটো ৰেড কালৰ বুটাৰ কাম কৰা আছে যথেষ্ট ধুনিয়া হয় কালেকচনটো চালছো নতুন কালেকচন হয় গেৰো ডিজাইন পিনি ভাল পাব আপোনালোকে এনেকুৱা মই গ্ৰে কালৰ বনাইছিলোঁ বহুতে ভাল পাইছিল ইয়েলো কালাৰটো মাজতে বনাইছিলোঁ লগে লগে সেল হৈ গৈছে আকৌ ইয়েলো কালাৰ ৰেডি হৈছে তাৰপিছত মেখেলাখনতো ওপৰলৈকে যথেষ্ট ওপৰলৈকে বুটা আছে এখন মেখেলাখন হ'ব চাওকচোন এখন মেখেলা একেটা চাইড পটি গ্ৰীণ কালাৰ বুটা কাম কৰা আছে এইটো ব্লাউজ পিচ এয়া চাওকচোন টছ মুনি হয় টছ মুনি আজি ৰ'ব দেখাবলৈ চেষ্টা কৰিম বাৰু যথেষ্ট ধুনীয়া এইটো যোৱা আপোনালোকে ল'ব পাৰে স্ক্ৰীনশ্বটটো ল'ব আৰু এটা যোৰা দেখাব লৈছো এইটো সৰু সৰু বুটাৰ ৰাণী পিংক কালাৰ আৰু অৰেঞ্জ কালাৰ বোৱা দুটা কালাৰ ডাইট নুনি এইযোৰ আপোনালোকে লাভ কৰিব 2300 টকাত সৰু সৰু বুটা ব্লেক গল্ডেন আৰু গ্ৰীণ এইটো চাওকচোন দুটা কালাৰ ফুটি উঠে এনেকৈ চালে ৰাণী পিংক দেখায় এনেকৈ চালে অৰেঞ্জৰ দৰেও দেখায় এইটো আচলটো আৰু এখন চাদৰখন গোটেইকেইটা সৰু সৰু বুটাৰ কাম কৰা আৰু গ্ৰীণ কালাৰ চাইড পটি ব্লেক কালাৰ বুটা থকা চাওক ভাল লাগিছে বাইদেউ বুলি দিছে ধন্যবাদ আৰু এখন চাদৰ নেক্সট আহোঁ ইয়াৰ মেখেলাখন এখন মেখেলা হ'ব ওপৰলৈকে বুটা থাকিব মেখেলাখনৰ ওপৰলৈকে বুটা থাকিব আৰু তলৰ ফটাটো যথেষ্ট ধুনীয়াকৈ বুটা দি বোৱা হৈছে আৰু এইকেইটা এইটো ব্লাউজ পিচ ব্লেক আৰু গ্ৰীণ কালাৰ বুটা থাকিব এইটো ব্লাউজ পিচ কাপোৰবিলাক ভাল বহল হ'ব হয় এয়া চাওকচোন ধন্যবাদ আৰু সোনু শইকীয়া ব্লেক এযোৰ ল'ব লগা আছিল হয় দেখাম বাৰু এয়া চাওক বিৰাট ভাল পাব আপোনালোকে পিন্ধি স্ক্ৰীনশ্বট ল'ব তাৰপিছত এতিয়া আৰু এটা ডিজাইনৰ দেখাওক গেৰো ডিজাইন গেৰো ডিজাইনৰ এইটো যোৰা নুনি কটন মাজত গল্ডেন আৰু ৰেড কালাৰ বুটা আছে বহুত বহুত ভাল লাগিছে দিছে অশেষ ধন্যবাদ এয়া চাওকচোন বিৰাট ধুনীয়া কালাৰ গেৰো ডিজাইনৰ নুনি কটন 2300 টকাত আপোনালোকে ল'ব পাৰিব এইটো আচল আচলত ৰেড আৰু গল্ডেন কালাৰ গুণাৰ কাম কৰা থাকিব এইখন হ'ব মেখেলা এয়া চাওক মেখেলা আৰু এইকেইটা হ'ব চাইড পটি আৰু ব্লাউজ পিচ চিম্পুল এয়া চাওকচোন চাইড পটি আৰু ব্লাউজ পিচ চিম্পুল আৰু এইখন হ'ব মেখেলা গতিকে এইটো যোৰা আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব নুনি কটন পিন্ধি বহুত ভাল পাব লাইন কালাৰ দেখাবচোন বা প্লিজ ৰ'ব হয় চেষ্টা কৰিম বাৰু দেখাবলৈ এয়া চাওকচোন এইটো আচলটো হ'ব আচলটো ধুনীয়াকৈ কাম কৰা হৈছে এতিয়া নেক্সট দেখাম য়েল্ল' কালাৰ এছবি কটন 2000 ল'ব পাৰিব নুনি পাটত মাষ্টাৰাইজ পোৱা এইটো য়েল্ল' কালাৰ আৰু এইটো বগা সূতা আৰু ৰঙা সূতা এনেকৈ মিনা কৰা হৈছে গেৰো ডিজাইন হোৱা হৈছে গৰমৰ কাৰণে আচলতে দাইকুনি ডিজাইনত এছটি কটনবিলাক আমি বনোৱা আৰম্ভ কৰি দিছোঁ এইখন চাদৰখন হ'ব চাদৰখন যথেষ্ট আহল বহল শকত পিন্ধিলে হ'লেও কোনো প্ৰব্লেম নাপাব আপোনালোকে আৰু ইয়াৰ লগত আছে এখন মেখেলা আৰু ব্লাউজ পিচ চিম্পুল এইখন মেখেলা হ'ব মেখেলাখন যথেষ্ট ধুনীয়া এনেদৰে বুটাৰ কাম কৰা আছে মেখেলাখনতো এয়া চাওকচোন ৰঙা আৰু বগা বুটা দিয়া হৈছে এয়া চাইড পটি আছে ব্লাউজ পিচ চিম্পুল চাদৰখন স্ক্ৰীনশ্বট লৈ ল'ব এতিয়া আহোঁ গ্ৰীণ কালাৰ এটা যোৰা লাইম গ্ৰীণ এয়া চাওকচোন চৰাই ডিজাইন আছে মাজত এইটো যোৰা আৰু এইটো যোৰা আপোনালোকে 2300 টকাত ল'ব পাৰিব ইয়াতে চৰাই থাকিব ময়ূৰ চৰাই ডিজাইন এইকেইটা চাওক ময়ূৰ চৰাই ডিজাইন আছে এখন আৰু এনেদৰে সৰু সৰু বুটা থাকিব মাজত খালি ময়ূৰ চৰাই বুটা থাকিব আৰু গাটোত ৰঙা ক'লে বুটা থাকিব এয়া চাওক মাত্ৰ 2300 টকাত আপোনালোকে ল'ব পাৰিব এই যোৰাটো যথেষ্ট ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব ইয়াৰ লগত থাকিব মেখেলা এখন মেখেলা মেখেলাখনতো কিংখাপ বুটা আছে আৰু তলত ময়ূৰ বুটা দিয়া হৈছে চাওক কিংখাপ ডিজাইন আৰু এইটো ময়ূৰ বুটা ব্লাউজ পিচটো হ'ব চিম্পুল গল্ডেন কালাৰ গুণাৰ কাম কৰা আৰু চাইড পটিও গল্ডেন কালাৰ গুণাৰ কাম কৰা এইটো অলপ আনকমন হ'ব যোৰাটো দুবাৰ কমেণ্ট কৰোঁ আপোনাৰ কাপোৰ লৈছোঁ বাইদেউ হীৰামণি বড়ো ধন্যবাদ সকলোৱে কমেণ্ট কৰে ধন্যবাদ আপোনালোকে ভাল লাগে সদায় সহযোগ কৰাৰ বাবে এইটো যোৰা ল'ব পাৰিব নেক্সট আহোঁ এটা পলিপাত যোৰা হেণ্ডমেড পলিপাত অৰ্থাৎ তাঁতশালত বোৱা হয় স্কাই ব্লু কালাৰ সৰু সৰু গুলপীয়া ৰং আৰু সোণালী ৰঙৰ বুটা দিয়া হৈছে
ওঠৰশ টকাত ল'ব পাৰিব, মাত্ৰ ওঠৰশ টকা। পিয়ৰ পাটৰ কাপোৰৰ দৰে দেখাত লাগিব, পিয়ৰ পলিপাটত বোৱা পাট ডিজাইন। বহুত ধুনীয়া হয়, কালেকশ্যন ল'ব পাৰিব। আৰু এইখন হ'ব মেখেলা, মেখেলাখনো ধুনীয়া আৰু কালাৰটো যথেষ্ট ধুনীয়া, পিয়ৰ পাটৰ দৰে লাগিব পিন্ধিলে। এয়া ছাইড পটি আছে, এয়া চাওক কালাৰটো বহুত ধুনীয়া লাগিব আৰু সকলো মহিলাকে এই কালাৰটো মিলে। স্কাই ব্লু লাইট কালাৰ আৰু সৰু সৰু বুটাৰ কাম কৰা আছে। চাদৰখন আচলটো চাই লওক, আচলটো বিৰাট ধুনীয়া, সৰু সৰু বুটাৰ কাম কৰা, কাপোৰযোৰ ধুনীয়া লাগিছে জনাইছে, ধন্যবাদ। নমিতা শইকীয়া, শুনিতা ডেকা, ধুনীয়া লাগিছে বা কাপোৰ পৰিছে, ধন্যবাদ। আৰু এতিয়া আৰু এটা যোৰা দেখাম, এতিয়া য়েল্ল' কালাৰ, ওঠৰশ টকাত ল'ব পাৰিব। এটা হেণ্ডমেড পলিপাত, হেণ্ডমেড পলিপাত যোৰা মাত্ৰ ওঠৰশ টকাত আপোনালোকে এইটো যোৰাও ল'ব পাৰিব। চাওকচোন বুটাবিলাক এনেদৰে বোৱা হৈছে, হালধীয়া এনেকে অলপ লতা ডিজাইন দিয়া হৈছে, স্কাই ব্লু আৰু ৰেড কালাৰ। আৰু এয়া চাওক এনেদৰে মিনা কৰা হৈছে, দেখাত কিন্তু পুৰা মিক্স পাটৰ দৰে হয়। আৰু ইয়াৰ লগত আছে চাদৰ, এখন মেখেলাখন হ'ব, এখন মেখেলা ছাইড পটি, এখন মেখেলা ছাইড পটি, এয়া মেখেলা আৰু ছাইড পটি কেইটা, এইকেইটা ৰেড আৰু স্কাই ব্লু দুটা, আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো হ'ব কালাৰিং, এনেকুৱা হ'ব যোৰাত। হালধীয়া আৰু এইটো অৰেঞ্জ কালাৰ যোৰা ব্লাউজটো, গতিকে এইটো যোৰা আপোনালোকে ওঠৰশ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, স্ক্ৰীনশ্বট ল'ব। নেক্সট আহোঁ এযোৰ ডাইট ধুনি, দুটা কালাৰ, ডুৱেল কালাৰ, সোণাৰ কাম কৰা হয়। আৰু এই ডাইট ধুনিযোৰ আপোনালোকে 2300 টকাত ল'ব পাৰিব, বিৰাট ধুনীয়া হয়, দুটা কালাৰ ফুটি উঠে। চাওকচোন এইটো আচলটো, আৰু ইয়াৰ লগত মেখেলা আছে, ব্লাউজ পিচ আছে, চিম্পল ছাইড পটি আছে, স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে যদি ল'ব বিচাৰে এইটো যোৰা। আৰু ইয়াৰ লগত এইখন মেখেলা হ'ব, মেখেলাখনো বহুত ধুনীয়া কালাৰ, আৰু এইকেইটা ছাইড পটি, ব্লাউজ পিচ, চিম্পল, গোটেই কাপোৰযোৰ গুণাৰ কাম কৰা হৈছে, দুটা কালাৰ এনেদৰে ফুটি উঠিছে কাপোৰযোৰ। ৰিহাৰ ব্লাউজটো দেখাবচোন, ৰিহাৰ ব্লাউজ আজি দেখাব নোৱাৰি, ৰিহা চাদৰ ওচৰত ৰাখি নললোঁ এইটো যোৰা। নেক্সট আহোঁ ষ্টেপুল কটন, নুনি পাটৰ ষ্টেপুল বোৱা, 1000 মুগা কালাৰ, মুগা কালাৰত মাত্ৰ 1000 টকাত এইটো যোৰা, গৰমৰ বাবে উপযোগী যোৰা এটা, সৰু সৰু ডিজাইন বুটা থকা মুগা কালাৰ এইটো যোৰা ল'ব পাৰিব। নুনি পাটৰ ষ্টেপুল বোৱা, পিংক আৰু বটল গ্ৰীণ কালাৰ বুটাৰ কাম কৰা আছে, গৰমত পিন্ধি বহুত ভাল পাব আৰু যিকোনো ঠাইত পিন্ধি যাব পাৰে, একেবাৰে চফ্ট মেটেৰিয়েল হ'ব। আৰু এয়া চাওক কালাৰ নাযায় বোলে, এখন চাদৰখন আৰু সৰু সৰু গুণ গুণ বুটা দিয়া আছে, এখন মেখেলা, চাদৰ মেখেলা আৰু ব্লাউজ পিচ চিম্পল, আৰু ব্লাউজ পিচটো এইটো হ'ব ছাইড পটি, ৰেড আৰু গ্ৰীণ বুটা থকা, গতিকে এইটো যোৰা আপোনালোকে 1000 ল'ব পাৰিব, স্ক্ৰীনশ্বট ল'ব, বিভিন্ন কালাৰ পাব, মই কেইটামান কালাৰ বাৰু আপোনালোকক দেখাম। পাতল ৰং হয়, এতিয়া আৰু অৰেঞ্জ কালাৰযোৰ দেখাম, এইটো ডাৰ্ক কালাৰটো আছে, ডাৰ্ক অৰেঞ্জ কালাৰ, এইটো 1000 ল'ব পাৰিব। চাওকচোন এয়া সৰু সৰু বুটাৰ কাম কৰা আছে, এইটো আচল হ'ব, নুনি পাটত ষ্টেপুল বোৱা, পিন্ধি ভাল পাব আৰু গিফ্ট দিবও ভাল পাব, বহুত ধুনীয়া। আৰু এইখন হ'ব মেখেলা, মেখেলাখনো যথেষ্ট ধুনীয়াকৈ বুটা আছে, এইখন থাকিব মেখেলাখন আৰু এইকেইটা ছাইড পটি। তাৰপাছত আছে ব্লু কালাৰ এযোৰ দেখাওঁ, কাপোৰবোৰ ভাল লাগিছে বা বাট মোৰ পিয়ৰ পাট লাইম কালাৰ দেখাবচোন, পিয়ৰ পাট আজি দেখাব নোৱাৰিম, কাইলৈ মই লাইভত দেখাম বাৰু, আজি মই আচলতে দেখাব নোৱাৰিম, আজি ওচৰত পিয়ৰ পাটবিলাক কালেকশ্যনবিলাক ৰাখি নললোঁ, দোকানতে আছে গোটেই কালেকশ্যনবিলাক, যিহেতু 6 বজাৰ লগে লগে দোকান বন্ধ হোৱাৰ কাৰণে ঘৰত যিখিনি কালেকশ্যন থাকে সেইখিনিয়ে মই লাইভত দেখাওঁ, কাইলৈ নিশ্চয় দেখাম বাৰু। আৰু এটা ব্লু কালাৰ আছে, ষ্টেপুল কটন, নুনি পাটৰ ষ্টেপুল পোৱা, এইযোৰ আপোনালোকে 1000 ল'ব পাৰিব, ব্লু কালাৰ, আৰু মেখেলা ছাইড পটি ব্লাউজ পিচ থাকিব, চিম্পল ডিজাইন, এনেদৰে বুটা আছে। আৰু এইখন হ'ব মেখেলাখন, মেখেলাখনো ধুনীয়াকৈ বুটা কাম কৰা আছে, আৰু ছাইড পটি আছে, ব্লাউজ পিচো আছে, এইটো ছাইড পটি আৰু ব্লাউজ পিচ আছে, এইটো কালাৰ। আৰু এটা যোৰা দেখাব লৈছোঁ পলিপাত, হেণ্ডমেড পলিপাত, আৰু সকলোৱে লাইভটো শ্বেয়াৰ কৰি দিব আপোনালোকে,
এটা কলিপাত বারোশ টকাত আপনাদের লোক পাব রেড কালার পলিপাত হ্যান্ডমেড এয়া চাওকসন হ্যান্ডমেড পলিপাত মাত্র বারোশ টকাত যথেষ্ট ধুনিয়া হব রেড কালার রঙা রঙের পলিপাত পিওর পাটর দরে লাগিব পিঁধিলে যথেষ্ট কোমল হব কালেকশন মানে কাপড় বহুত ভাল পাব আপনাদের পিঁধি এখন চাদর হব আসল আছে আর আসল চাদর গুণার কাম করা থাকবে সাইড প্রতি এয়া চাও বহুত সফট হব এখন হব মেখেলা এখন মেখেলা আর ইয়ারে ব্লাউজ পিসটা সিম্পল এখন মেখেলা আর ব্লাউজ পিসটো হব সিম্পল গতি এই যোরা আপনাদের বারোশ টাকাতে ক্রয় করব পাৰিব আমার পৰা নেক্সট আহ আর এটা যোরা কফি কালার আর এটা আছে যোরা বারোশ টাকার পলিপাত আগরতে একটা যোরা দেখাইছো এনেকা বুটাবিল অল্প বেলেগ কালার আছে ইয়ারে বেবি পিঙ্ক আর গোল্ডেন বুটার কাম করা আছে এই যোরা আপনাদের বারোশ টাকাত লব পাৰিব আগর যোরা গ্রিন কালার বুটা আছে এই যোরা আছে বেবি পিঙ্ক কালার বুটা পিওর পাটর দরে লাগিব দেখা কিন্তু এই পলিপাতত বোয়া হয় এখন চাদরখন এনেকে ডিজাইন থাকিব আর এখন হব মেখেলা আর ইয়ার ব্লাউজটো রেড কন্ট্রাস্ট এখন মেখেলা আর ব্লাউজ পিসটো রেড রেড কালার এনেদরে লাগিব যোরাটো বগা বা টস তুনি দেখাবছো টস তুনি আজি দেখাব নোৱাৰিম কালেকশন ফটো দিব পাৰিম আপুনি কন্টেক্ট কৰিব এসাও বকুৰ ফালে নাহে নেকি হয় পাব বকুৰটো পাব সকলো ঠাইতে ল'ব পাৰিব এইটো যোৰা এনেকুৱা আছে লাইট নুনি য়েল্ল' কালাৰ ৰেডি টু ৱেৰ কৰা হৈছে কিছুমান কাপোৰ আমি ৰেডি টু ৱেৰ কৰি ৰাখোঁ ৰেডি টু ৱেৰ 2500 টকাত ল'ব পাৰিব মেখেলা দহি প্ৰতি চিলোৱা আছে আৰু এয়া চাওকচোন য়েল্ল' কালাৰ লাইট নুনি যথেষ্ট ধুনীয়া জাষ্ট পিন্ধিলে হ'ল আপোনালোকে ৰেডি টু ৱেৰ এনেদৰে চাওকচোন বিৰাট ধুনীয়াকৈ কাম কৰা আছে য়েল্ল' কালাৰ আৰু এনেকৈ চাইড পতিও লগাই দিয়া হৈছে দহিটোও ধুনীয়াকৈ দুটা কালাৰ কৰি দিয়া হৈছে বুটা যি কালাৰ আৰু আপোনালোকে এই কাপোৰযোৰ মাত্ৰ 2500 টকাত ল'ব পাৰিব মেখেলাখনো চিলাই থৈ দিয়া আছে মেখেলাখনো মেখেলা দহি পতি চিলোৱা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰা আছে কাৰণ এইটো সময়ত বহুতে ৰেডি টু ৱেৰ কৰা কাপোৰ পিন্ধিব বিচাৰে বাহিৰত যাব নিবিচাৰে চিলোৱাৰ কাৰণে যিহেতু এতিয়া পৰিৱেশটো বেয়া হৈ আছে সকলো ওলাবলৈ ভয় কৰে আৰু মেখেলাখনো আমি চিলাই ৰাখিছোঁ যথেষ্ট ধুনীয়াকৈ দহি পতি কৰি দিয়া হৈছে এইখন মেখেলা হ'ব মাত্ৰ 2500 টকাত আপোনালোকে এইটো যোৰা ল'ব পাৰিব এখন মেখেলা তাৰপাছত আর ব্লাউজ পিসটো হব হেভি ব্লাউজ পিসটো গোটেই গাত গোল্ডেন গুণাৰ কাম কৰা আছে যদি ৰেডি টু ৱেৰ কৰা নালাগে 2300 টকাত ল'ব পাৰিব আৰু যদি ৰেডি টু ৱেৰ কৰা লাগে তেন্তে 2500 টকাত আপোনালোকে ল'ব পাৰিব বহুত পিস ৰেডি আছে এনেকুৱা যোৰা আপোনাৰ বহুত ভাল লাগিছে ধন্যবাদ আৰু দেৱী সংগীতা হাই এনেকুৱা খবৰ দিছে হয় আমাৰ ভালে আছোঁ ব্লাউজটো হেভি হ'ব গোটেই গাত এনেদৰে সূতাৰ কাম কৰা থাকিব আৰু এইখন চাদৰখন আপোনালোকে ল'ব বিচাৰিলে স্ক্ৰীনশ্বট ল'ব ধুনীয়া এটা যোৰা নেক্সট আহোঁ আৰু এটা যোৰা দেখাবলৈ এইটো এটা যোৰা আছে ৰেডি টু ৱেৰ কৰা হৈছে এইটো এটা যোৰা বহুতে বিচাৰি থাকে 3000 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ কৰা 3100 টকাত ল'ব পাৰিব কাৰণ ৰেডি টু ৱেৰ কৰা হৈছে দহি পতি কৰি দিয়া আছে মেখেলাখনো চিলাই দিয়া আছে ধুনীয়াকৈ চাওকচোন এখন চাদৰখন ইয়াৰ লগত থাকিব এখন মেখেলাখন এয়া চাওকচোন এইখন মেখেলা মেখেলাখনো ধুনীয়াকৈ কাপোৰ দি চিলাই দিয়া হৈছে এখন মেখেলা আৰু থাকিব ইয়াৰ লগত ব্লাউজ পিচ এইটো হ'ব ব্লাউজ পিচ মাত্ৰ 3100 টকাত লাভ কৰিব এইটো ব্লাউজ পিচ টছ মুগা হ'ব এনেকৈ পিংক কালাৰ বুটা থাকিব এইটো ব্লাউজ পিচ আৰু মেখেলাখন ৰেডি কৰা হৈছে এখন মেখেলাখন বিৰাট ধুনীয়া গুণাৰ কাম কৰা গছ কিংখাপ ডিজাইনৰ আপোনালোকে প্ৰায়ে লাইভত দেখা পায় ধুনীয়াকৈ চিলাই দিয়া হৈছে মাত্ৰ 3100 নুনি টছযোৰ ল'ব পাৰিব ডাইট নুনি চাদৰ আৰু টছ মুগা মেখেলা এখন চাদৰখন ৰেড কালাৰ চাদৰখন আৰু কিংখাপ ডিজাইন নেক্সট আহোঁ আৰু এটা যোৰা দেখাম আৰু এনেকুৱা যোৰা ৰেডি টু ৱেৰ কৰা হৈছে 3600 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ কৰা হৈছে যথেষ্ট ধুনীয়া আৰু এয়া বহুতে বিচাৰি থাকে কাৰণে এইকেইটা যোৰা আমি ৰেডি টু ৱেৰ কৰি দিছোঁ আৰু
নুনি টস মিহি টস এই মিহি টস বহুত ধুনিয়া হয় সফট মেটেরিয়াল হব টস মুগা পাতলকে বোয়া হয়েছে আর এখন চাওছো চাদর গতি এনেকা এটা জোড়া লোক বিচারে আপনাদের স্ক্রিনশট পাব মাত্র 3600 টাকা আর ইয়ার ব্লাউজ পিস মেখেলাখনো সিলাই দিয়া হয়েছে ধুনিয়াকে এখন মেখেলা থাকিব আর মেখেলাখনো বহুতটা থাকিব উপরলকে এ সব এখন মেখেলা আর এটা হব ব্লাউজ পিস তো এনেকে এটা সাইড পটি থাকিব এজোর রেডি টু ওয়্যার হয় মাত্র 3600 আর রেডি টু ওয়্যার করা না থাকলে আপনাদের লব পাইব 3300 টাকা মই পিন্ধা কাপড় জোর ভাল লাগিছে কৈছে ধন্যবাদ এটো জোড়া দেখালো নেক্সট এটা জোড়া আর এটা দেখা এটা জোড়া লব পাইব আপনাদের এনেক রেডি টু ওয়্যার করা হৈছে এটো জোড়া বহুত কে সেল হয় কেখানে এটো জোড়া রেডি টু ওয়্যার করা আছে এটো জোড়া আপনাদের 2500 টাকা লব পাইব মেখেলা দহিপতি কোমল বিলা রেডি কৰি কৈ দিয়া হৈছে এ চাওকছুন এনেদৰে বুটা আছে বহুত ধুনিয়া কালার গ্রিন কালার আর সাইড পটিটো এয়া হোয়াইট এনেদৰে হোয়াইট আর রেড কালার বুটা আছে মাত্র ব্লাউজ তো চিলালে হল আপনাদের 2500 টাকাতে এই জোড়াও ক্রয় করব পাইব আর যদি রেডি টু ওয়্যার করব না লাগে তে 2300 টাকাত আপনাদের লব পাইব এই জোড়া এটা রেডি টু ওয়্যার করা হয়েছে 3600 টাকাত লব পাইব মিহি টস আর যদি রেডি টু ওয়্যার করা থাকিব লাগে আর যদি রেডি টু ওয়্যার করিব না লাগে মেখেলা দহিপতি লগাব না লাগে 3300 লব পাইব এখন মেখেলা ধুনিয়াকে রেডি টু ওয়্যার করা হয়েছে এখন সব মেখেলাখন বহুত ধুনিয়া লাগিব মেখেলাখনতো কোলা রঙা বুটা কাম করা আছে আর এখন চাদর বহুত ধুনিয়া লাগিব এটো জোড়া পিহিলে মিহি টস আপনার বহু কাপড় বিলাক বহুত ভাল লাগিছে মিতালি এম বৈছো ধন্যবাদ কম প্রাইসর মই আজি দেখাব নোৱাৰিম আজি যিখিনি মই দেখাব লগা আছে সেইখিনি দেখাইছো কাইলৈ বাৰু দেখাবলৈ চেষ্টা কৰিম মই এসা পটিটো এনেকে রেড কালার ডাঙৰ ডাঙৰ বুটাৰ কাম কৰা মিহি টস কিনি ভাল পাব আপোনালোকে বেছি ডাঠ নহয় আৰু আপোনালোকে যদি ৰেডি টু ওয়্যার কৰা লাগে 3600 আৰু ৰেডি টু ওয়্যার কৰা নালাগিলে 33 গ্রিনজোর কিমান কলে বা গ্রিনজোর যদি চিলাব মানে দহিপতি করবা লাগে তেনতে আপনাদের 2500 আর যদি রেডি টু ওয়্যার করা না লাগে তেনতে আপনাদের 2300 টাকা পেমেন্ট করলে হব এখন চাদর পর এটো জোড়া ডাইট নুনি আপনাদের দেখিয়ে থাকে এটো জোড়া আমার 2300 টাকাতে এটা দিয়া হয়েছে ডাইট নুনি এটো আসলটো নুনি কটনটো এসি কটনটো পাব এসি কটনৰ 2000 হ'ব সেম ডিজাইন আৰু যদি ডাই ইউনিট লয় এটো 2300 টকা ৰেডি টু ওয়্যার কৰিব লাগিলে 2500 টকা হ'ব এখন মেখেলা ইয়েলো কালৰ আৰু একেটা সাইড পটি আৰু ব্লাউজ পিছটো হ'ব অলপ গুটা থাকিব এটো ব্লাউজ পিছ আৰু এখন চাদৰখন বহুতে এটো জোৰা লৈছে ভাল পাইছে এসাকছুন যদি লব বিচাৰিছে গোটেই কাপোৰ কেজো ধুনীয়া লাগিছে ধন্যবাদ বহুত ভাল লাগিব এইটো জোৰা পিন্ধিলেও লাইট য়েল্লো কালাৰ স্কাই ব্লু আৰু পিংক কালাৰ বুটা এইটো নতুন ডিজাইনত বোৱা হৈছে বহুত ললে নেকি বাৰু ন যোৰহাটৰ তাঁত ঘৰৰ পৰা নুনি পাটৰ কাপোৰ দুযোৰ লৈছিলোঁ হয় আমাৰতো নুনি আচলতে যোৰহাটৰ তাঁত ঘৰত নাই আমাৰ যোৰহাটৰ আমাৰ দোকান নহয় আচলতে যোৰহাটৰ
5000 ললে না 5300 লৈছে হয় ধন্যবাদ আমাৰ বেলেগৰ কালেকচনটো তেনেকে বহুত বেলেগ বেলেগ দাম লয় কিন্তু আমাৰটো জিটো হয় 2500 টকা আৰু কেতি আমি 2500 টকাৰ লোৱা আছে আজি কাৰণে এটো অফার 2500 টকা আৰু 2500 টকাত আপোনালোকে ডাইটনি পাব গতিকে আপোনালোকে লব বিচাৰিলে আমাৰ লগত যোগাযোগ কৰিব যদি আপুনি লোৱা নাই লৈ যাব পাৰে আমাৰ কালেকচন নিতুল হাজৰিকা আৰু এয়া চাওকচোন এখন মেখেলা মেখেলাখনতো ধুনীয়াকৈ বুটাৰ কাম কৰা আছে আৰু এইকেইটা সাইড পটি আৰু ব্লাউজ পিস হ'ব সিম্পল এটো এজোৰ আজিৰ বাবে আপোনালোকে 2300 টকাত লাভ কৰিব বিৰাট ধুনীয়া হয় আৰু এটো আচলটো আচলটো এনেকৈ বুটা আছে গোলাপ ফুল ডিজাইন আছে ৰঙা হেৰি দিয়া আছে আচলটো এটো জোৰা আৰু এটা জোৰা দেখাব লৈছো এটো জোৰা দেখা আজি লাইভটো মই শেষ কৰিব লাগিব এটো জোৰা এটা আছে পলিপাত জোৰা হেণ্ডমেড ব্লু কালাৰ বোৱা হৈছে ৰেড কালাৰ আৰু গোল্ডেন কালাৰ বুটাৰ কাম কৰা মাত্ৰ 1200 টকাত ল'ব পাৰিব এটো জোৰা যথেষ্ট ধুনীয়া যোৰহাট মেডিকেলৰ কেম্পাছৰ ভিতৰতে আমাৰ ষ্টক ৰাখে পংকজ বৰুৱা আৰু ৰেখামণি বাইদেৱে আৰু ৰেখা বৰুৱা বাইদেৱে তাৰ উপৰি আপোনালোকে ল'ব পাৰিব তিয়ক কিতাপৰ আভামণি বাইদেউ আছে তাইৰ পৰাও ল'ব পাৰিব আপোনালোকে তিয়কৰ আৰু কিতাপৰটো আছে আমাৰ মুন্মী বাইদেউ তেখেতৰ পৰাও ল'ব পাৰিব যিটো ওচৰ হয় আপুনি তাৰ পৰাই ল'ব পাৰিব এযোৰ পলিপাত হেণ্ডমেড এযোৰ 1200 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব গতিকে এইখিনি কালেকশ্যনে আপোনালোকৰ ওচৰত মই দেখালোঁ আজিৰ লাইভত অহা কাইলৈ আৰু নতুন নতুন কালেকশ্যন লৈ মই আপোনালোকৰ ওচৰত লাইভ আহিম গতিকে অহা কাইলৈ আপোনালোকে আজিৰ দৰে অহা কাইলৈ সকলোৱে সহযোগ কৰিব আৰু আপোনালোকে যিসকলে প্ৰথমবাৰৰ বাবে লাইভটো চাইছে তেখেতসকলক জনাব বিচাৰিছোঁ যে যদি আপোনালোকে ভাল পাইছে স্ক্ৰীনশ্বটটো ৰাখিছে যদি আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে 8822847468 এই নাম্বাৰটোত আপোনালোকে স্ক্ৰীনশ্বটটো পঠাই দিব আপোনালোকৰ সম্পূৰ্ণ ঠিকনা দিব লগত ফোন নাম্বাৰ আৰু পিন নাম্বাৰ একেবাৰে শুদ্ধকৈ দিব তেতিয়া আপোনালোকৰ ঠিকনালৈ আমি কাপোৰবিলাক কুৰিয়াৰ কৰি পঠাই দিম আৰু আপোনালোকে অনলাইন পে'মেণ্ট কৰিবলৈ সুবিধা হ'লে তেনেকৈ পঠাম যদি অনলাইন পে'মেণ্ট কৰিবলৈ অসুবিধা তেতিয়াহ'লে আমাৰ শাখাৰ লগত যোগাযোগ কৰি আপোনালোকে কাপোৰবিলাক ক্ৰয় কৰিব পাৰিব তাৰোপৰি আপোনালোকে আমাৰ ষ্ট'ৰলৈ আহিব পাৰিব মানে 6 বজাৰ ভিতৰত আহিব লাগিব 6 বজাত যিহেতু বন্ধ হৈ যায় আৰু শনিবাৰ দিনা আমাৰ দোকান বন্ধ থাকে আমাৰ দোকানখন আছে মঙলদৈ চিকদাৰ মাৰ্কেট 2nd ফ্ল'ৰ ডিয়ামো চিল্ক হাউচ গতিকে সমূহ দৰ্শকক মই ইয়াতে ধন্যবাদ জনাই আজি লাইভটো সমাপ্ত কৰিছোঁ শুভৰাত্ৰি